ধুনীয়া মন্দিৰ এটা আছে ইয়াতে লাগি আছে, কোনটো মন্দিৰ নাজানো, ইয়াতে লিখা নাই কিজানি, মই এক্সপেক্ট কৰিব পৰা নাই, ধৰিব পৰা নাই। এয়া চাব পাৰা এইটো মন্দিৰ কি যে বাহিৰৰ পৰা ইমান ধুনীয়া। আৰু তাতোতকৈ এটা ধুনীয়া কথা বা ছাৰপ্ৰাইজ লগা কথা আপোনালোকৰ ওচৰত লৈ আহিছোঁ। এইটো মন্দিৰ গণেশৰ মন্দিৰ হয়, এইটো পুনেত অৱস্থিত। আৰু এইটো এতিয়া মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিম, কিমান যে হাজাৰ হাজাৰ ইয়াতে দৰ্শন কৰিবলৈ 1 জানুৱাৰীত অপেক্ষা কৰি আছে, কিন্তু ভিতৰলৈ যাবলৈ সময় পোৱা নাই। এইটো মন্দিৰৰ ভিতৰতে এক সোণৰ যিটো গণেশৰ প্ৰতিমূৰ্তি আছে, এইটো সোণৰ পৰা সজোৱা হৈছে বুলি কৈছে। ময়ো প্ৰথমবাৰ গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব, অচ্ছা হেমেজিং হ'ব। মই ভিতৰলৈ যাবলৈ চেষ্টা কৰি আছোঁ। হাই গাইজ, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এনকে মুম্বাই ব্লগছলৈ। এয়া চোৱা, মই জাষ্ট ভিতৰত পাইছোঁহি অলৰেডি। এইটো হৈছে গণেশৰ মন্দিৰ, গণেশৰ প্ৰতিমূৰ্তিটো সোণেৰে সজোৱা বুলি কৈছে। মই প্ৰথমবাৰৰ কাৰণে গৈ আছোঁ আৰু ইয়াতে পুনেত অৱস্থিত এইটো মন্দিৰ, আপোনালোকে অচাই হেমেজিং হ'ব, চাই থাকিব, ভিডিঅ'টো স্কিপ নকৰি ইয়াত চাব পাৰা। আপোনালোকে কিমান গেডাৰিং হৈ আছে মানুহ, 1 জানুৱাৰীত সকলো দৰ্শন কৰিবলৈ আহিছে, ময়ো লগতে আহিলোঁ পাৰ্টিত জইন কৰিবৰ কাৰণে। আপোনালোকক শ্বেয়াৰ কৰিবলৈ পাই বহুত আনন্দিত হৈছোঁ, সুখী হৈছোঁ। যদি ভিডিঅ'টো ভাল লাগে, অচাই নিশ্চয়কৈ সকলো ফ্ৰেণ্ডছৰ মাজতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু মই বাৰম্বাৰ এয়াই কৈ আছোঁ, নিশ্চয়কৈ অচাই ভাল লাগিব, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব, মই আগলৈ যাব বিচাৰিম। আৰু গণেশৰ প্ৰতিমূৰ্তি কেনেকৈ সোণেৰে সজোৱা হৈছে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, আৰু নিশ্চয়কৈ শ্বেয়াৰ কৰিম। আপোনালোকে নিশ্চয় কমেণ্ট, লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। অ'কে চাই চাব পাৰা, ছিকিউৰিটি ৰৈ আছে, আপোনালোকক বেছি সময় দেখুৱাব নোৱাৰিম, জাষ্ট ছেকেণ্ডৰ কাৰণে। আৰু যোনটো চিলভাৰ কালাৰ আছে এইটো নহয়, এইটো যিটো সোণৰ কালাৰ হয় এইটোৱে হয় গণেশৰ মন্দিৰ। এয়া চাব পাৰা আপোনালোকে ভিতৰত, এয়া ধুনীয়া মন্দিৰ এটা আছে ইয়াতে লাগি আছে, কোনটো মন্দিৰ নাজানো, ইয়াতে লিখা নাই কিজানি, মই এক্সপেক্ট কৰিব পৰা নাই, ধৰিব পৰা নাই, কিন্তু বহুত কালাৰফুল লাগে নহয়নে, ভিতৰলৈ নাযাওঁ এতিয়া, কি যে কালাৰফুল ন, চাই ভাল লাগে, আপোনালোকে চাব পাৰা। চাই 1 জানুৱাৰী এনজয় কৰিবৰ কাৰণে সকলো ফেমিলিৰ লগতে ফ্ৰেণ্ডছৰ লগতে আহিছে। চা গেটত কিমান কাৰা আছে টিকেট নোপোৱাত, আৰু এইফালে ওপৰৰ পৰা চাই আছে চাব পাৰা, জানিবৰ পৰা কি যে চা বহুত মানুহ আছে। একচুৱেলি মই আগতে গৈ পাইছোঁ, কিন্তু এতিয়া নাযাওঁ আৰু, কাৰণ মানুহ চাই আহিছোঁ আহিব লাগে, ইয়াৰ পৰা মই ঘূৰি যাবলৈ চেষ্টা এইটোৱে দেখুৱাই মই আজিৰ ভিডিঅ'টো এন কৰিম। কেনেকুৱা লাগিলে ভিডিঅ'টো নিশ্চয়কৈ কমেণ্ট এটা জনাব, আৰু সকলো ফ্ৰেণ্ডৰ মাজতে শ্বেয়াৰ এটা কৰি দিব বুলি মোৰ আশা থাকিল। অ'কে বাবা, নেক্সট ভিডিঅ'ত লগ পাম, চি ইউ।